আইসকলে একেবাৰে সহজতে মোৰ ভিডিঅ'টো থৈ দি এনেকৈ দহি পাতি ল'ব পাৰিব ঘৰত 4ডাল সূতা সোমাই আছে ইয়াত দেখিছে এই সাইজটোৰ সমানে সমানে ল'ম এডোখৰ যিমানডোখৰ গেপ লৈছিলোঁ হেল্ল' গাইজ কি খবৰ সকলোৰে ভাল নিশ্চয় মোৰো ভালে আজি আকৌ ধুনীয়া ভিডিঅ' এটা লৈছোঁ আপোনালোকৰ মাজলৈ ধুনীয়া মানে কি লাভজনক আমাৰ মহিলাসকলৰ বাবে মানে বহুত লাভজনক এটি ভিডিঅ' লৈ আহিছোঁ পাৰিলে শেষলৈকে চাব আৰু নতুনকৈ চোৱাসকলে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আগলৈ চাই থাকিবলৈ পাব কাৰণ পইচা খৰচ নোহোৱাকৈ নিজে ঘৰতে সূতা আনি নিজে বাতি ল'ব পাৰিব মোৰ ভিডিঅ'টোৰ যোগেদি তেনেহ'লে ভিডিঅ'টো আগলৈ প্লিজ চাওকচোন এইখন চাদৰতে মই ধুনীয়াকৈ দহি বাতি এয়া দেখিছে এখন ডিক্সনেৰী চাদৰখন এয়া এনেকৈ ল'ব সদায় এনেকৈ ঝাপি লৈছোঁ দেখিছে এয়া এনেকৈ ঝাপি লৈছোঁ আগতীয়াকৈ মই এইখিনি বাতিলোৱেই তাৰপিছত এতিয়া নতুনকৈ মই ইয়াৰ পৰা বাতি দেখুৱাম আপোনালোকক দুটা বা এটা দেখুৱালে আপোনালোকে ধুনীয়াকৈ শিকি যাব ডিক্সনেৰীখন লৈছোঁ যিহে নেকি আপোনালোকৰ ঘৰত ডিক্সনেৰী নাথাকিলে কি কৰিব ইটা গুটি এটা ধুনীয়াকৈ পেপাৰে ধুনীয়াকৈ বান্ধি ল'ব নতুবা মানে কাগজেৰে হ'লেও মানে বাতৰি কাগজে হ'লেও ধুনীয়াকৈ বান্ধি এনেকৈ চাদৰখন হেঁচা দি ল'ব পাৰিব তেতিয়া দহিটো মানে ধুনীয়াকৈ টাইট হয় আৰু ছিগি যোৱাৰ সম্ভাৱনা নাথাকে মানে বহুত ধুনীয়া হয় মানে যিমান টানিলেও নিছিগে আৰু গাঁঠিটোও বহুত টাইট হয় সেয়েহে সেয়া আৰু কেনেকৈ লৈছোঁ এয়া দেখুৱাইছোঁ তাৰপিছত এই কচা হৈছে এয়া সূতা কচা এতিয়া আপোনালোকক দেখুৱাম মই দহিটো মানে একেবাৰে সহজভাৱে কেনেকৈ বাতিব পাৰি তাৰপিছত আহিছোঁ এয়া দেখিছে বেজীটোত 4ডাল সূতা সোমাই আছে এয়া দেখিছে এনেকৈ বেজী সদায় 4ডাল সূতা ল'ব নহ'লে মানে কি 2ডাল সূতা ল'লে মানে ছিগি যোৱা সম্ভাৱনা থাকে আৰু সোনকালে প্ৰথমতে ল'ম এইডোখৰ দেখিছে এই চাইজটোৰ সমানে সমানে ল'ম এইডোখৰ যিমানডোখৰ গেপ লৈছিলোঁ তাৰপিছত এনেকৈ 3টামান গাঁঠি দি দিম চাৰিটাই দি দিলোঁ তাৰপিছত এতিয়া আহিছোঁ এই কচা সূতা দেখিছে এই কচা সূতা এই বেজী লগা সূতাডালত থৈছোঁ সূতা নেচা তাৰপিছত এইডাল দেখিছে এইডালে এনেকৈ কৰি এইফালেদি উলিয়াই টাইটকৈ গাঁঠি এটা পাৰে দুটা পাৰে দি দিব লাগে এয়া দেখিলে তাৰপিছত এয়া 2 নেচা সূতা এনেকৈ একচা কৰি ল'ব লাগে আপোনালোকে ফণী এখনেৰে ফণিয়াই কৰি লওঁ ক'লেও পাৰে কিয়নো শীতল হয় আৰু ফণিয়াই ল'লে তাৰপিছত এয়া দেখিছে বেজীটো এয়া দেখিছে সেইটো বেছি টানি দিলোঁ দেখিলে এয়া চেপ খাই গ'ল এইটো এনেকৈ টানি লৈ এতিয়া ঢিলা কৰি ল'ম মই দেখিলে 3টা গাঁঠি দি দিলোঁ মই টানকৈ তাৰপিছত শেষত কি কৰিম এইফালে দেখিছে এইফালেদি বেজীটো সোমোৱাই এনেকৈ উলিয়াই দিম যিহে নেকি এই সূতাডাল ঠৰঙা হৈ মানে বাহিৰৰ ফালে ওলাই নাথাকে সূতা নেচাৰ ভিতৰতে থাকিব তাৰপিছত এতিয়ানো কি আৰু এনেকৈ কাটি দিম আৰু শেষত এয়া দহি বাতি মই সম্পূৰ্ণ কৰিলোঁ এয়া চাওক ছেম কালাৰ দিছোঁ মোৰ নিজৰ পচন্দৰ অনুসৰি আৰু সেয়া আমাৰ আইসকলে একেবাৰে সহজতে মোৰ ভিডিঅ'টোৰ থ্ৰুৱেদি এনেকৈ দহি বাতি ল'ব পাৰিব ঘৰতে মহিলাসকল আৰু এয়া দেখিছে সেয়া আৰু এনেকৈ ঝাপি থৈছোঁ থাম্বনেইলৰ কাৰণে বোলো ফটোকপি মাৰি লওঁ লগতে ভিডিঅ'টো কৰি দিছোঁ এয়া দেখিছে ধুনীয়া লাগিছে কমেণ্ট কৰি জনাব ধুনীয়া লাগিছে নে বেয়া লাগিছে কালাৰটো মেচিং দিছোঁ সেয়া আৰু কেনেকুৱা লাগিছে জনাব